অম্বুবাচীত কামৰূপ মহানগৰত পৰীক্ষাত নিষেধাজ্ঞা 21 জুনৰ পৰা 27 জুনলৈ অনুষ্ঠিত কৰিব নোৱাৰিব পৰীক্ষা কামৰূপ মহানগৰৰ সকলো চৰকাৰী আৰু ব্যক্তিগত বিদ্যালয়লৈ এই বিশেষ নিৰ্দেশনা নিৰ্দেশনা জাৰি কৰিলে কামৰূপ মহানগৰ জিলা শিক্ষা সমন্বয়কে কামাখ্যা মন্দিৰ কৰ্তৃপক্ষৰ আহ্বানলৈ সঁহাৰি জনাই এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে অম্বুবাচীৰ সময়ত পৰীক্ষা অনুষ্ঠিত নকৰিবলৈ আহ্বান জনাইছিল মন্দিৰ কৰ্তৃপক্ষই 22 জুনৰ পৰা 26 জুনলৈ অনুষ্ঠিত হ'ব অম্বুবাচী মেলা উল্লেখযোগ্য যে এই সময়ছোৱাত পৰীক্ষা অনুষ্ঠিত নকৰিবলৈ কামাখ্যা মন্দিৰ কৰ্তৃপক্ষৰ তৰফৰ পৰা জিলা প্ৰশাসনক অনুৰোধ জনোৱা হৈছিল মন্দিৰ কৰ্তৃপক্ষৰ এই অনুৰোধৰ প্ৰতি সঁহাৰি জনাই জিলা প্ৰশাসনে এই সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু 21 জুনৰ পৰা 27 জুন পৰ্যন্ত গুৱাহাটী মহানগৰীৰ কোনো শিক্ষানুষ্ঠানত পৰীক্ষা অনুষ্ঠিত কৰিব নোৱাৰিব কামৰূপ মহানগৰৰ সকলো চৰকাৰী আৰু ব্যক্তিগত খণ্ডৰ বিদ্যালয়লৈ এই বিশেষ নিৰ্দেশনা জাৰি কৰা হৈছে এই নিৰ্দেশনা জাৰি কৰে কামৰূপ মহানগৰ জিলা শিক্ষা সমন্বয়কে গুৰুত্বপূৰ্ণ খবৰ অহা সপ্তাহৰ ভিতৰতে চি বি আইৰ হাতত হস্তান্তৰ কৰা হ'ব জোনমণি ৰাভাৰ মৃত্যুৰ গোচৰ পাঠশালাত এই মন্তব্য কৰে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে ইপিনে চি আই ডিৰ কাৰ্যালয়ত সোধা পোছা চলালে আহ্বাজ্যোতি ৰাভা আৰু ৰূপজ্যোতি কলিতাক সোধা পোছাৰ লগতে দুই আৰক্ষী বিষয়াক মুখামুখি কৰোৱা হয় জোনমণিৰ মাতৃক উল্লেখযোগ্য যে জোনমণিৰ ৰহস্যজনক মৃত্যুৰ ঘটনাৰ সৈতে সাঙুৰ খাইছিল দুই আৰক্ষী বিষয়াৰ নাম আনহাতে জোনমণিৰ ৰহস্যজনক মৃত্যুৰ লগত আৰক্ষীৰ লোক জড়িত থকাৰ বাবেই উচিত তদন্ত হোৱা নাই বুলি বিস্ফোৰক অভিযোগ কৰে জোনমণিৰ মাতৃ সুমিত্ৰা ৰাভাই লগতে চৰকাৰ আৰক্ষীৰ ওপৰত আস্থা বিশ্বাস হেৰাই পেলাইছে বুলি দুৰ্ভগীয়া পৰিয়ালটোৱে মন্তব্য কৰে চৰকাৰ তথা আৰক্ষীৰ বিৰুদ্ধে এনেদৰে সংবাদ মাধ্যমৰ সন্মুখত ক্ষোভ প্ৰকাশ কৰিলে জোনমণিৰ মাতৃ আৰু তাৰ মাজতে চি বি আইৰ হাতত গোচৰ হস্তান্তৰৰ প্ৰক্ৰিয়া প্ৰায় সম্পন্ন হোৱা বুলি মন্তব্য কৰে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে আৰু লগতে জোনমণি ৰাভাৰ মাতৃৰ বিস্ফোৰক মন্তব্য আমি আগবঢ়াম এই মুহূৰ্তত মাতৃয়ে অভিযোগ উত্থাপন কৰিছে যে জোনমণি ৰাভাৰ মৃত্যুৰ লগত আৰক্ষীৰ লোক জড়িত আছে আৰু যাৰ বাবে তদন্ত লেহেমীয়া হৈছে তদন্তত গাফিলতি কৰা হোৱা বুলি অভিযোগ উত্থাপন কৰিছে সুমিত্ৰা ৰাভাই এইটো কাৰণে আগবঢ়াটো মোৰ সম্ভৱ নহয় যদি কোনোবা পাব্লিকৰ লগত হ'ল হয় তেতিয়াতো অট'মেটিক ইমান দেৰি নালাগেই ইমান দিন নালাগেই সোনকালে মানে এইবিলাক ধৰা পৰিবলৈ হয় কিন্তু তেওঁলোকৰ মানুহ জড়িত হৈ আছে যে ওলোৱাটো বহুত অসম্ভৱ চৰকাৰেতো মই এতিয়ালৈ খবৰেই ল'ব জানা মই মায়েক পুতে খাইছোঁনে লৈছোঁনে মই কি কৰি আছোঁ মই কি কৰি থকা নাই তেওঁলোকেতো মই একো খবৰ ল'বলৈ যোৱা নাই তো এই আধা মৰা ল'ৰা এটা লৈ কেনে মই কৰি আছোঁ ৰাইজে মোক উদ্ধাৰ কৰিলে কাজ কিবা কৰিলে মই আৰু কি ক'ম তেওঁলোকে অলৰেডি প্ৰচেছ চলি আছে যোৱা তিনিদিনৰ ভিতৰত মই পাৰ্চনেলি যিখিনি চি বি আই চিনিয়ৰ মষ্ট অফিচাৰ তেখেতসকলৰ লগত ফোনত কথা পাতিছোঁ তেওঁলোকে কৈছে এইটো ফাইনেল ফেজত আছে